নমস্কাৰ। যিসকলে এইবাৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ডিভিজনলৈ পাছ কৰিছে, সোণোৱাল কছাৰী অট'নমাছ কাউন্সিলৰ তৰফৰ পৰা তেওঁলোকলৈ শোভা বৰুৱা এডুকেশ্যনেল এৱাৰ্ড দিয়া হৈছে। যিসকলে ফাৰ্ষ্ট ডিভিজন পাছ কৰিছে তেওঁলোকে এই ৱেবছাইটত গৈ পেলাই এনেধৰণে এপ্লাই কৰিব। প্ৰথমতে দেখিব আপোনালোকে পাৰ্চনেল ইনফৰ্মেশ্যন। তাত আপোনালোকে এপ্লিকেণ্টৰ নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ইমেইল এড্ৰেছ আৰু যিটো আপোনালোকৰ কাৰেছপণ্ডেঞ্চ এড্ৰেছ, যিটো যোগাযোগৰ ঠিকনা, সেইটো আপোনালোকে সম্পূৰ্ণ শুদ্ধকৈ দিব, নাম্বাৰ দিব আৰু সোণোৱাল কছাৰী অট'নমাছ কাউন্সিলৰ কোনটো কনষ্টিটুৱেঞ্চিৰ আপোনালোক হয়, বিলং কৰে, সেইটো দিব, কাষ্টটো দিব, বংশৰ নাম দিব আৰু ডিষ্ট্ৰিক্ট, কোন ডিষ্ট্ৰিক্টৰ হয় সেয়া দিব আৰু এডুকেশ্যন ডিটেইলছ, পাছ আউট কোনটো ষ্ট্ৰীমৰ পৰা পাছ কৰিছে, এডুকেশ্যন বৰ্ড কোনটো বৰ্ডৰ পৰা পাছ কৰিছে, টোটেল কিমান মাৰ্ক পালে, পাৰ্চেণ্টেজ, হাই ছেকেণ্ডেৰী ৰোল নাম্বাৰ, এইখিনি দিয়াৰ লগতে বেংক নাম্বাৰটো, একাউণ্ট নাম্বাৰটো শুদ্ধকৈ, IFSC কোড, বেংকৰ নাম আৰু ব্ৰাঞ্চ নেমটো শুদ্ধকৈ দিব আৰু এইকেইটা মেণ্ডেটৰী হয়। ডকুমেণ্টেশ্যনত কেণ্ডিডেটৰ ফটোও দিব, যিখন 100 KB পৰা 1 MB ভিতৰত হ'ব লাগিব। কেণ্ডিডেটৰ ছিগনেচাৰ দিব, 100 KB পৰা 1 MB ভিতৰত হ'ব লাগিব। কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব, তেওঁলোকে মাৰ্কশ্বিট আপলোড কৰিব লাগিব, পাছ চাৰ্টিফিকেট আৰু বেংক পাছবুকৰ কপিটো। লগতে যিসকল সোণোৱাল কছাৰী কেণ্ডিডেট নহয় তেওঁলোকে ভোটাৰ লিষ্টখন দিব লাগিব। ডিক্লেৰেশ্যনটো দি আপোনালোকে ছাবমিট বুটামত ক্লিক কৰাৰ লগে লগে ফৰ্মখন ছাবমিট হৈ যাব আৰু এনেধৰণে আপোনালোকে এই স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব।